যেতিয়া কৃষ্ণই বৃন্দাবনত গৰু চৰাই আছিলে তেতিয়া কৃষ্ণই গোপীসকলক কৈছিলে, হে গোপীসকল, তোমালোকৰ জানো ঘৰ বাৰী নাই, তোমালোকৰ জানো স্বামী দেৱতা ইষ্ট কুটুম্ব নাই। তেতিয়া গোপীসকলে কৈছিলে, কানাই তুমি ইমান ধুনীয়া, তোমাৰ বাঁহী মাত শুনি আমি ৰবই নোৱাৰিলো। তেতিয়া কৃষ্ণই কৈছে, গোকুলৰ গোপিনী বাউলী, গোকুলৰ গোপিনী আউলী বাউলী, গোকুলৰ গোপিনী আউলী বাউলী, কৃষ্ণ কৃষ্ণ বুলি মাতি মাতি, কৃষ্ণ কৃষ্ণ বুলি
এই গোপী হবহে যোৱা গৈ কৃষ্ণ কেশাবি সেৱা কবাটত নাথাকিবা গৃহতে কৃষ্ণ পাবা গৃহতে কৃষ্ণ পাবা গোপী হব আজি বৃন্দাবন